আপোনালোক সকলোকে আমাৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। মই ৰাহুল শইকীয়া আৰু আজি মই আপোনালোকৰ কাৰণে মেথছৰ এটা অতি গুৰুত্বপূৰ্ণ টপিকৰ ওপৰত এই ক্লাছটি লৈ আহিছোঁ। আপোনালোকে দেখা পাইছে অনুপাত আৰু সমানুপাত। অনুপাত আৰু সমানুপাতৰ বিভিন্ন গুৰুত্বপূৰ্ণ কুৱেশ্যন মই আজি এই ভিডিঅ'টিত আপোনালোকৰ কাৰণে লৈ আহিছোঁ। আৰু এই ক্লাছটি সেইসকলৰ কাৰণে আনিছোঁ যিসকলে 9 তাৰিখে যিটো এক্সাম হ'ব গৈ আছে আছাম ফৰেষ্ট গাৰ্ডৰ, লগতে এক্সাইজৰ বিভিন্ন পোষ্ট আৰু লগতে বিভিন্ন ধৰণৰ কনষ্টেবুলৰ যিবোৰ এক্সাম হ'ব গৈ আছে, সেই এক্সামটোৰ প্ৰতি লক্ষ্য ৰাখি মই আজিৰ ক্লাছটো আপোনালোকৰ কাৰণে লৈ আহিছোঁ। আৰু এই ক্লাছটিত মই আপোনালোকক অনুপাত আৰু সমানুপাতৰ বিভিন্ন কনচেপ্টৰ লগতে গুৰুত্বপূৰ্ণ কুৱেশ্যন কিছুমান কৰি দিম। আৰু ইয়াৰ পাছত আপোনালোকৰ এই অনুপাত এণ্ড সমানুপাতৰ ওপৰত এটা ভাল ধাৰণা গঠন হ'ব। আৰু ইয়াৰ পাছৰ পৰ্যায়ত আমি মেথছৰ আৰু কিছুমান ক্লাছ আপোনালোকৰ উপযোগী হোৱাকৈ লৈ আহিম। এতিয়া আমি প্ৰথমতে চাম অনুপাত আৰু সমানুপাত একচুৱেলি হয় কি, ইয়াৰ বেছিক কনচেপ্টখিনি কি কি, এই কথাখিনি। আপোনালোকে শ্লাইডখনত দেখা পাইছে দুজন ল'ৰা আছে। যদি আপোনালোকে ভালদৰে লক্ষ্য কৰে ল'ৰা দুজনৰ ক্ষেত্ৰত এজন ল'ৰা কি হয় অলপ ওখ আৰু আনজন হৈছে অলপ চাপৰ। তো সাধাৰণতে ইয়াকে কি কৰা বুলি কোৱা হয়, ল'ৰা দুজনক আমি কি কৰিছোঁ ইয়াৰ মাজত কম্পেয়াৰ কৰিছোঁ, অৰ্থাৎ দুজনৰ মাজত আমি কম্পেয়াৰ কৰি ক'ব পাৰিলোঁ যে এজন হৈছে ওখ আনজন হৈছে চাপৰ। তো মেথছৰ ক্ষেত্ৰত এই তুলনা যেন আমি কৰিলোঁ, এই তুলনা কৰিবৰ কাৰণে এটা ষ্টেণ্ডাৰ্ড নোটেশ্যন ব্যৱহাৰ কৰা হয় আৰু যাক কি বুলি কোৱা হয়, অনুপাত বুলি কোৱা হয়। আৰু এই অনুপাতটো কেনেদৰে লিখে, এনেদৰে দুটা ফুটক দিয়ে, এটা ওপৰত চাপ'জ এটা তলত, এনেদৰে, এইটোৱে হৈছে অনুপাতৰ চিম্বলটো। এতিয়া যে মই ক'লো এজন হৈছে ওখ আৰু আনজন হৈছে চাপৰ, ইহঁত ল'ৰা দুজনৰ মাজত ই হৈছে অলপ ওখ আৰু ই হৈছে অলপ চাপৰ। তো এতিয়া যদি মই ইয়াত এটা নাম্বাৰ ব্যৱহাৰ কৰোঁ, চাপ'জ ই হৈছে 3 ফুট, ইয়াৰ হাইটটো হৈছে 3 ফুট আৰু ইয়াৰ হাইটটো হৈছে 2 ফুট। আমি এতিয়া গম পালোঁ যে এজনৰ হাইট কিমান 3 ফুট আৰু আনজনৰ হাইটটো কিমান 2 ফুট। গতিকে আমি এই 3 ফুট এণ্ড 2 ফুট যেন পালোঁ, ইয়াৰ ক্ষেত্ৰত আমি কি কৰিব পাৰোঁ, তুলনা কৰিব পাৰোঁ। তো মেথছত এই তুলনা কৰিবৰ কাৰণে কেনেদৰে লিখা হয়, সেইটোৱেই হৈছে অনুপাত। তো এতিয়া এই সৰুজনৰ হাইটটো কিমান 2 ফুট, গতিকে মই ইয়াত লিখিলোঁ 2 ফুটটো, আৰু আনজনৰ ওখজনৰ কিমান হাইটটো 3 ফুট। গতিকে আমি ইহঁতক কম্পেয়াৰ কৰি কেনেদৰে লিখিলোঁ, 2:3 বুলি। তো এনেদৰেই অনুপাতত আমি বিভিন্ন চিম্বলসমূহ, বিভিন্ন টাৰ্মসমূহ এনেদৰে কম্পেয়াৰ কৰিম। বুজি পালে? এতিয়া দুজন মানুহৰ হাইট দিয়া আছিলে, সেই হাইট দুটাক আমি, অৰ্থাৎ ওখ এণ্ড চাপৰ দুজন মানুহৰ কি দিয়া আছিলে, উচ্চতাটো দিয়া আছিলে, আৰু সিহঁতক তুলনা আমি কেনেদৰে কৰিলোঁ, অনুপাতৰ সহায়ত কৰিলোঁ, আৰু কেনেদৰে লিখিলোঁ, দেখা পালে এজনৰ এটা ছাইডে আৰু এজনৰ এটা ছাইডে লিখিলোঁ। এইটোৱেই হৈছে বেচিক, অৰ্থাৎ অনুপাত তথা ৰেচিঅ'ৰ বেচিকটো হৈছে এইটোৱেই। ইয়াৰ পাছত আহিলে সমানুপাত। একচুৱেলি সমানুপাত কি হয়, আৰু এটা কথা মন কৰিব, যেতিয়া আমি অনুপাত ল'ম অৰ্থাৎ ৰেচিঅ' ল'ম, সদায় ইহঁতৰ ইউনিটখিনি ছেম হ'ব লাগিব। ইয়াৰ ক্ষেত্ৰত আপোনালোকে গম পালে হাইটৰ ক্ষেত্ৰত এজনৰ হাইট লৈছোঁ আনজনৰো হাইট লৈছোঁ, এজনৰ হাইট লৈ আমি আনজনৰ ৱেট ল'ব নোৱাৰোঁ। আমি কেতিয়া কম্পেয়াৰ কৰিব পাৰিম, যেতিয়া এজনৰ হাইট আৰু আনজনৰ হাইট দিয়া থাকে, এজনৰ ৱেট আৰু আনজনৰ ৱেট দিয়া থাকে। ঠিক তেনেদৰে বিভিন্ন টাৰ্মসমূহৰ ইউনিটটো ছেম হ'ব লাগিব কম্পেয়াৰ কৰিবৰ কাৰণে। আমি ইয়াত এজনৰ হাইট কিমান লৈছিলোঁ 2 ফুট আৰু এজনৰ কিমান দিয়া আছিলে 3 ফুট বুলি ইহঁতৰ মাজত আমি কম্পেয়াৰ কৰিব পাৰিম, অৰ্থাৎ দুটাই হাইট, এইটো আছিলে হাইট আৰু এইটো আছিলে হাইট। যদি এজনৰ হাইট দি পেলাই এজনৰ ৱেট দিয়া থাকে, তেতিয়া আমি ইহঁতৰ মাজত কম্পেয়াৰ কৰিব নোৱাৰোঁ, সেইটোৱেই মেইন কথা। অৰ্থাৎ তুলনা কৰিবৰ কাৰণে কি হ'ব লাগিব, ৰেচিঅ' ল'বৰ কাৰণে কি হ'ব লাগিব, দুইটাৰে ইউনিটটো ছেম হ'ব লাগিব। হাইটৰ লগত হাইটহে তুলনা হ'ব, ৱেটৰ লগত ৱেটহে তুলনা হ'ব, এইটো কথা মনত ৰাখিব। এতিয়া আপোনালোকে গম পালে অনুপাত একচুৱেলি হয় কি। ইয়াৰ পিছত আমি চাম সমানুপাত কি হয়। চাপ'জ আপোনাক দুটা অনুপাত দিয়া আছে, সিহঁত অনুপাত দুটা কম্পেয়াৰ কৰিব লাগে, তেতিয়া আমি সমানুপাতৰ ব্যৱহাৰ কৰিম। কেতিয়া কৰিম, যেতিয়া দুইটা অনুপাত ইটোৰ লগত সিটো ইকুৱেল হ'ব। চাপ'জ দুটা অনুপাত দিয়া আছে, এটা অনুপাত a:b আৰু আনটো অনুপাত হৈছে চাপ'জ c:d। ইহঁত তেতিয়া সমানুপাতত থাকিব যেতিয়া ইহঁত দুটা ইকুৱেল হ'ব, আৰু সমানুপাতিক এটা চাইন আছে, সেইটো হৈছে অনুপাত দুটা একেলগে এনেকৈ এনেদৰে দিয়াটোকে কি বুলি কোৱা হয়, সমানুপাতিক বুলি কোৱা হয়। গতিকে আমি এটা কথা গম পালোঁ অনুপাত কি হয়, আৰু তাৰপাছত আমি গম পালোঁ সমানুপাত কি হয়, অৰ্থাৎ সমানুপাতৰ কাৰণে আমাক কেইটা
অনুপাতৰ প্ৰয়োজন, দুটা অনুপাতৰ প্ৰয়োজন, আৰু অনুপাত দুটা সমান হ'লে তাকে কি বুলি কোৱা হয়, সমানুপাতত থকা বুলি কোৱা হয়। এতিয়া আমি প্ৰব্লেমলৈ যাম, তো প্ৰব্লেমখিনি কৰিলে আপোনালোকৰ ইজি লাগিব। প্ৰথম কুৱেশ্যনটো দিয়া আছে কি, দুটা অনুপাত দিয়া আছে, আপোনালোকে দেখা পাইছে অনুপাত দুটা, এটা 5:8 আৰু আনটো 9:14, অৰ্থাৎ 5:8, এটা 9:14, সুধিছে কোনটো ডাঙৰ। তো কেনেদৰে কৰিব, ফাৰ্ষ্ট আপুনি অনুপাত দুটা পাতি লওক, এটা কিমান দিয়া আছে 5:8 আৰু আনটো কিমান দিয়া আছে 9:14। আৰু এটা কথা মন কৰিব, যেতিয়া এটা অনুপাত এনেদৰে দিয়া থাকে, ইহঁতক আৰু এটা ফৰ্মত লিখিব পাৰি, সেইটো হৈছে ভগ্নাংশ ফৰ্ম, এইটো হৈছে অনুপাতিক ফৰ্ম, অনুপাতটোকে আকৌ ভগ্নাংশ ফৰ্মত লিখিব পাৰি। তো ভগ্নাংশত কেনেদৰে লিখিব, 8টো পিছত যিটো থাকে সেইটো তলত আহিব 8, আৰু প্ৰথম যিটো থাকে সেইটো ওপৰত যাব। ঠিক একেদৰে ইয়াতো আমি লিখিব পাৰোঁ, পিছত যিটো থাকে সেইটো ক'ত আহিব, তলত আহিব, খন্তত যিটো থাকে সেইটো ক'ত যাব, ওপৰত যাব। এতিয়া আমি ইহঁত দুটাৰ কোনটো ডাঙৰ সেইটো উলিয়াবৰ কাৰণে আমি কি কৰিম, ইহঁত দুটাৰ এলচিএম ল'ম, ঠিক আছে, তো লসাগু ল'ম ইহঁত দুটাৰ মাজত। তো ইহঁতৰ মাজত এলচিএম কিমান হ'ব, অৰ্থাৎ লসাগু কিমান হ'ব, 8 and 14, দুয়ে হৰণ কৰা, 4 হ'ল 2 7 14, 2 4 8, 7 8 56, অৰ্থাৎ এলচিএম অৰ্থাৎ লসাগু আমি কিমান পালোঁ, 56 পালোঁ। এতিয়া আমি কি কৰিম, এই তলত যিটো টাৰ্ম আছে এই দুটা 56 কৰিবলৈ চাম। তো 56 কৰিবৰ কাৰণে আমি 8ৰ লগত কিমান পূৰণ কৰিব লাগিব, 7 পূৰণ কৰিব লাগিব, ঠিক আছে। ইয়াতো যদি আমি তলৰ টাৰ্মটো 56 কৰিব যাওঁ, তেতিয়া কি পূৰণ কৰিব লাগিব, কিমান পূৰণ কৰিম আমি ইয়াৰ লগত, 4 পূৰণ কৰিম, 14 লগত যদি আমি 4 পূৰণ কৰোঁ তেতিয়া কিমান পাম, 56 পাম। আমি তলত পূৰণ কৰিলোঁ ঠিকেই আছে, কিন্তু তলত অকলে আমি পূৰণ কৰিব নোৱাৰোঁ, ইয়াৰ কাৰণে আমি ওপৰতো 7 এটাই পূৰণ কৰিব লাগিব। ইয়াৰ তলত আমি 4 পূৰণ কৰিছোঁ, ওপৰতো আমি 4 পূৰণ কৰিব লাগিব, কিয়, কাৰণ 7 তলত পূৰণ কৰা, ওপৰত পূৰণ কৰা দুটা যদি আমি পূৰণ কৰোঁ, ইহঁত দুটা কাটাকাটি গৈ কি থাকিবগৈ, 1 থাকিব। ঠিক একেদৰে ইয়াতো কটাকটি গৈ 1 থাকিবগৈ, ঠিক আছে। তো এতিয়া আমি ইহঁত দুটাক অলপ চল্ভ কৰিম, চাম 7 8 কিমান, 56, ওপৰত 5 7 35, ঠিক একেদৰে এইফালৰটোৰ ক্ষেত্ৰত কিমান হ'ব, 4 14 কিমান, 56, ওপৰত কিমান হ'ব, 4 9 37। এতিয়া আপুনি এটা কথা লক্ষ্য কৰক, ইয়াৰ দুইটাৰে তলৰ সংখ্যাটো ছেম, ওপৰৰটো এটা ডাঙৰ এটা সৰু, ওপৰত যিটোৱে ডাঙৰ থাকে সেইটো অনুপাতেই ডাঙৰ হ'ব। ইয়াত ওপৰত কোনটো ডাঙৰ, 36টো ডাঙৰ, গতিকে কোনটো ডাঙৰ হ'ব, এই অনুপাত, ইয়াৰ অনুপাত কোনটো, এইটো হয় নাই 9:14, আৰু ইয়াৰ অনুপাত কোনটো, 5:8, গতিকে অনুপাত কোনটো ডাঙৰ হ'ব, অনুপাত 5ৰটো ডাঙৰ হ'ব, অৰ্থাৎ 9:14টো কাতকৈ ডাঙৰ হ'ব, 5:8তকৈ। এইটো ডাঙৰ বুজায়, এইটোৱে গ্ৰেটাৰ দেন বুজায়, এইটো ডাঙৰ বুজাইছে ইয়াতকৈ, এই চিনটোৱে সেইটোকে বুজায়, গম পালে। এতিয়া আপোনালোকে দুটা যদি অনুপাত দিয়া থাকে কোনটো ডাঙৰ সোধে, তেতিয়া কেনেদৰে কৰিব, তলৰ টাৰ্মটো আপুনি ছেম কৰিব, তাৰ আগতে আপুনি কি কৰিব, ভগ্নাংশত পাতি ল'ব, ভগ্নাংশৰ পতা পাছত তলত যিকেইটা টাৰ্ম থাকে সিহঁত দুটাৰ লসাগু ল'ব, অৰ্থাৎ এলচিএম ল'ব, এলচিএম লোৱাৰ পিছত যিটো এলচিএম পাব সেইটো এলচিএমটো কৰিবলৈ কি টাৰ্ম পূৰণ কৰিব লাগে, যেনেকৈ মই ইয়াত 7 পূৰণ কৰি পেলাই 56 পালোঁ এলচিএমটো, সেইটো কৰিব। তাৰপিছত ওপৰৰ টাৰ্ম যিটোৱে ডাঙৰ হয় সেইটোৱে হ'ব ডাঙৰ অনুপাত, ইয়াত 36টো ডাঙৰ, ইয়াত 35টো সৰু, তলৰ দুটা ছেম আছিলে, গতিকে ডাঙৰ কোনটো হ'ল, 9:14টো, গম পালে। এতিয়া আমি ইয়াৰ পাছৰ কুৱেশ্যনটো চাম, কুৱেশ্যন নাম্বাৰ 2, কি কৈছে, কেলকুলেট দ্য থাৰ্ড প্ৰপৰশ্যন টু 16 and 32, ছাপ'জ তিনিটা অনুপাতত আছে, এ বি চি সমানুপাতত আছে, ঠিক আছে, এ বি চি ছাপ'জ সমানুপাতত আছে, তেতিয়া আমি কেনেদৰে লিখিব পাৰোঁ চাব দেই, এ বাই বি ইকুৱেল টু আমি লিখিব পাৰোঁ বি বাই চি, এইবোৰ লিখি যাব ফৰ্মুলাখিনি, ঠিক আছে, এ বাই বি ইকুৱেল টু বি বাই চি। ইয়াত যেন আমাক কি কি দিয়া আছে, কেলকুলেট দ্য থাৰ্ড প্ৰপৰশ্যন অৰ্থাৎ তৃতীয় সমানুপাতিক নিৰ্ণয় কৰিব কৈছে, আমাক চিৰ ভেলুটো উলিয়াব কৈছে, কাৰ কাৰ ভেলু দিয়া আছে, এ এন বিৰ ভেলু দিয়া আছে, এৰ ভেলু কিমান দিয়া আছে, 16 দিয়া আছে, বিৰ ভেলু কিমান দিয়া আছে, 32 দিয়া আছে, চৰি 32 দিয়া আছে হ'ল। এতিয়া আমি চিৰ ভেলু উলিয়াব লাগে, ইয়াত আমি ভেলুখিনি পুট কৰি দিম, এ কিমান দিয়া আছে, 16 দিয়া আছে, বি কিমান দিয়া আছে, 32 দিয়া আছে, বি ইয়াতো 32 হ'ব, তলত আহিলে কিমান, চি হ'ল। এইটো এতিয়া আমি অলপ চিম্পল কৰিম, কেনেদৰে কৰিব পাৰে চাব। তো এতিয়া আমি কি কৰোঁ, বৰ্জ্য পূৰণ কৰিম, এইটোৱে এইটোক পূৰণ কৰিম, তলতো এইটোক পূৰণ কৰিম, ঠিক আছে, 16
চি ওপৰটোৱে তলৰটোক পূৰণ হ'ব বৰ্জ্য পূৰণ কৰিলে, আৰু এই তলৰটোৱে ইয়াৰ ওপৰটোক হ'ব, 32 × 32। এফালে থাকিলে চি, 16টো আমি এফালে যদি লৈ যাওঁ কি হ'ব, তলত যাব, 32 × 32, 16 32 কেইবাৰ যাব, দুবাৰ যাব, 2 × 2 = 4, 2 × 3 = 6, গতিকে 3rd সমানুপাতিক, অৰ্থাৎ চিটো আমি কিমান পালোগে, 64। গতিকে এনচাৰ কোনটো কাৰেক্ট হ'ব, অপশ্যন এটো কাৰেক্ট হ'ব। গম পালে কেনেদৰে কৰিলোঁ, জাষ্ট এই ফৰ্মুলাটো মনত ৰাখিব, আপোনালোকক তৃতীয় সমানুপাতিক ওলাব দিব পাৰে, এক্সামত প্ৰায় আহি থাকে। তো এ বি চি যদি তিনিটা টাৰ্ম হয়, ইহঁত যদি সমানুপাতত থাকে, তেতিয়া কেনেদৰে লিখিব, a/b = b/c, তাৰপিছত বৰ্জ্য পূৰণ কৰক, বৰ্জ্য পূৰণ কৰাৰ পাছত চিৰ ভেলুটো এনেদৰে মই যেনেদৰে কৰিলোঁ পাই যাব। হ'ব, এতিয়া আমি 3 নম্বৰ কুৱেশ্যনটো চাম। 3 নম্বৰ কুৱেশ্যনটো আপোনালোকে দেখিছে কি দি আছে, যদি এ অনুপাত বি ইকুৱেল টু 5:14 আৰু বি অনুপাত চি 7:3, তেতিয়া নিৰ্ণয় কৰা এ অনুপাত বি অনুপাত চি। আমাক কি দি আছে, এ অনুপাত বি ইকুৱেল টু আমাক দিয়া আছে 5:14, ঠিক একেদৰে বি অনুপাত চি আমাক কিমান দিয়া আছে, 7:3 দিয়া আছে। আমাক কি উলিয়াব কৈছে, এ অনুপাত বি অনুপাত চি আমাক উলিয়াব কৈছে। তো এইটো একেবাৰে সহজে কৰিব পাৰে, খালি আপোনালোকে ষ্টেপকেইটা মনত ৰাখিব। তো এইটো উলিয়াবৰ কাৰণে আমি প্ৰথমতে কি কৰিম, 5ৰে পূৰণ কৰিম 7ক, 5×7 = 35 ইয়াত পাতক, ঠিক আছে, তাৰপিছত আপুনি অনুপাতিক অনুপাতৰ চাইনটো দিয়ক, তাৰপিছত পূৰণ কৰিব আপুনি 7×14, ঠিক আছে, প্ৰথমে ওপৰটোৱে এই তলৰটোক, তাৰপিছত ডায়েগনেলি অৰ্থাৎ এনেকৈ ক্ৰছকে পূৰণ কৰিব 14×7, 7:14, তাৰপিছত অনুপাত দিয়ক, লাষ্টত যিকেইটা টাৰ্ম আছে সেইকেইটাক এনেকৈ চিধাকৈ পূৰণ কৰিব, 14:3, কেনেকৈ পূৰণ কৰিলোঁ গম পালে, প্ৰথম আপুনি কি কৰিব, 5×7 কৰক, তাৰপিছত কি কৰিব, 14×7 কৰক, তাৰপিছত কি কৰিব, ওপৰটোৱে এই তলৰটোক অৰ্থাৎ 14×3 কৰক, এই ষ্টেপকেইটা মনত ৰাখিব, তো তেতিয়া এনেদৰে উলিয়াব পাৰিব। এতিয়া আমি এইকেইটা অকণমান চল্ভ কৰোঁ, আপুনি যদি চাই 7×35 হৰণ যায়নে, যায়, 7 ইয়াক যাবই কাৰণ 7 এটা পূৰণ হৈ আছে, ইয়াতো 7×14 দুবাৰ যায়, গতিকে 7 কেইবাৰ গ'ল, দুবাৰ গ'ল, 7 কেইবাৰ গ'ল, এবাৰ গ'ল, 7 কেইবাৰ গ'ল, 5 বাৰ, অৰ্থাৎ 7 যদি আমি গোটেইকেইটাকে কাটো, গোটেইকেইটাকে কাট খায়, হয়নে, 7×5 বাৰ গ'ল, ইয়াত বহালোঁ, ইয়াত এবাৰ গ'ল, 14 থাকিলে, অনুপাত 7×14 = 14, 2×3 = 6, গতিকে এনচাৰ কি হ'ব, 5:14:6, কোনটো এনচাৰ হ'ব, অপশ্যন ডিটো কাৰেক্ট হ'ব। গম পালে কেনেদৰে কৰিলোঁ, ফাৰ্ষ্ট আপুনি এটা কথা মনত ৰাখিব, এই অনুপাতকেইটা লিখাৰ ক্ষেত্ৰত মই যেনেদৰে লিখিছোঁ এ অনুপাত বি ইকুৱেল টু 5:14, ঠিক একেদৰে বি অনুপাত চি ইকুৱেল টু 7:3, তো মই যিটোৰ তলত যেনেদৰে পাতিছোঁ তেনেদৰে পাতিব, আৰু ক্ৰছ মাল্টিপ্লিকেশ্যন অৰ্থাৎ কেনেদৰে মাল্টিপ্লিকেশ্যন কৰিছোঁ, অৰ্থাৎ 5ৰ লগত 7 কৰিছোঁ প্ৰথম বহাইছোঁ, দেন ক্ৰছকে কৰিছোঁ 14ৰ লগত 7 মাজত বহাইছোঁ, দেন লাষ্টৰ টাৰ্মটো পূৰণ কৰিছোঁ শেষত বহাইছোঁ, তাৰপিছত আপুনি ৰিজাল্টটো পাই যাব, বুজি পালে। এতিয়া আমি 4 নম্বৰ কুৱেশ্যনটো চাম, 4 নম্বৰ কুৱেশ্যনটোত কি দিয়া আছে, ইয়াতো এটা অনুপাত দিয়া আছে, এ অনুপাত বি ইকুৱেল টু 1:3 দিয়া আছে, বি অনুপাত চি 2:5 দিয়া আছে, চি অনুপাত ডি 2:3 দিয়া আছে, তেতিয়া নিৰ্ণয় কৰিবলৈ কৈছে এ অনুপাত বি অনুপাত চি অনুপাত ডি, এবাৰ 4টা ওলাব লাগে, কেনেদৰে কৰিব, অথনিৰ গোটেই পাতি লওক, এ অনুপাত বি ইকুৱেল টু কিমান হ'ব, 1:3, বি অনুপাত চি ইকুৱেল টু কিমান হ'ব, 2:5, চি অনুপাত ডি ইকুৱেল টু কিমান হ'ব, 2:3 হ'ব, হ'ল, তো এতিয়া কৰক, প্ৰথমতেই প্ৰথমৰ টাৰ্মকেইটা পূৰণ হ'ব, এ অনুপাত বি অনুপাত চি অনুপাত ডি এনেদৰে পাতি লওক, প্ৰথম কি কৰিব, এই প্ৰথম টাৰ্মকেইটা পূৰণ হ'ব, ইয়াৰ লগত 1, 1ৰ লগত 2, 2ৰ লগত 2, অৰ্থাৎ কিমান হ'ব, 2×2, 2×2 = 4, তাৰপিছত কি কৰিব চাব দেই, 3ৰে কৰিব 2ক, 3ৰে কৰিব কাক, 2ক, 2ৰে কৰিব এই তলৰ 2টোক, 3ৰে কৰিব 2ক, 2ৰে কৰিব ইয়াক, অৰ্থাৎ 3×2 = 6, হ'ল 2×6 = 12, চৰি ইয়াত নহয়, ইয়াত 12 ইয়াত বহাওক, হ'ল, দেন কি কৰিব, 3ৰে কৰক 5ক, 3×5 = 15, তাৰপিছত কৰক এই 2ক, 3×5 = 15, 2×5 = 30, হ'ল, তাৰপিছত 3ৰে কৰিব 5ক, 3×5 = 15, আকৌ 5ৰে কৰিব 3ক, 3×5 = 15, 3×5 = 45, 45,
গতিকে আনসার এইটোৱে হ'ব, একেটা ষ্টেপত ওলাই যায়। মই আকৌ এবাৰ ছাইডত কৰি দিছোঁ, যদি কাৰোবাৰ অসুবিধা হৈছে আকৌ এবাৰ চাই ল'ব ভালদৰে। এ অনুপাত বি ইকুৱেলটো কিমান দি আছে, 1:3। বি অনুপাত চি কিমান দি আছে, 2:5। চি অনুপাত ডি কিমান দি আছে, 2:3 দি আছে। এতিয়া আমি কি উলিয়াব লাগে, এ ইজ টু বি ইজ টু চি ইজ টু ডি উলিয়াব লাগে। এ ইজ টু বি ইজ টু চি ইজ টু ডি আমি ডিটাৰমাইন কৰিব লাগে। ফাৰ্ষ্ট ষ্টেপটোত কি কৰিব, চিধাকে কৰক, 1:2, 2:2, 2 × 2, 2×4 অনুপাত, দেন 3 কৰক 2, 2 কৰক এই তলৰটো, 3×6, 2×6, 12। ঠিক একেদৰে তাৰপিছত কি কৰিব, 3 কৰক 5, 5 কৰক 2, 3×5, 15, 2×15, 30 হ'ল। দেন কি কৰিব, লাষ্টৰটো চিৰিয়েলি 3×5, 15, তাৰপিছত এই 5টোৰ তলৰটো 3×5, 15, 3×45, 45। গতিকে এনচাৰ কিমান পালে, 4:12:30:45। গতিকে 4 নম্বৰ এনচাৰটো পাই গ'ল আপোনালোকে, কিমান, 4:12:30:45। এতিয়া আমি ইয়াৰ পাছৰ কুৱেশ্যনটো চাম কি দিয়া আছে। 5 নম্বৰ কুৱেশ্যনটো, এটা সংখ্যা দিয়া আছে, তাক 8:3 বিভক্ত কৰিব কৈছে, 1111 ভাগ কৰা 8:3 কেনেদৰে কৰিব, অৰ্থাৎ ডিভাইড 1111 ইন দ্য ৰেচিঅ' অফ 8:3 কেনেদৰে কৰিব। এতিয়া আপুনি এটা কাম কৰক, এই যে অনুপাতটো দিলে এই অনুপাতটোক আপুনি ধৰি লওক, ঠিক আছে, অনুপাতটোক কেনেদৰে ধৰিব চাব। মই অনুপাতটো কেনেদৰে ধৰিম, 8x যিটো ভাগ কৰিছে 8x এণ্ড 5x বুলি ধৰিম, ঠিক আছে, কাৰণ এইটোকে ভাগ কৰিব কৈছে। এইটো টোটেলটো কিমান, 1111 হৈছে টোটেল, আৰু তাক কিমান ভাগত ভাগ কৰিছে, 8:3 অনুপাত, তাৰে এটা ভাগ মই কিমান বুলি ধৰিছোঁ, 8x বুলি, এটা ভাগক 5x বুলি ধৰিছোঁ। গতিকে 8x এণ্ড 5x যদি আমি যোগ কৰোঁ, 5x + 8x, তেতিয়া আমি কি পাম, দিছ ইজ ইকুৱেল টু 111, 4টা 1 নাপাম জানো, সেইটোৱে হ'ব, কাৰণ ইহঁতকে দুটা ভাগ কৰি এইটো অনুপাতত ভাগ কৰিছে, এটা ভাগ 8x আৰু আনটো ভাগ কিমান, 5x, দিছ ইজ ইকুৱেল টু কিমান হ'ব তেতিয়াহ'লে, 11x উইচ ইজ ইকুৱেল টু 1111। ইয়াৰ পৰা যদি আমি x ইকুৱেল টু উলিয়াওঁ কি হ'ব, 11টো এফালে লৈ গ'লে তলত যাব, ওপৰত কিমান আহিব, 1111 হ'ল, 11ক এবাৰ যাব 1, মাজত 0 আহিলে আকৌ 11 এবাৰ যাব 1, গতিকে আমি x ইকুৱেল টু কিমান পালো, 101। কিন্তু আমাক এক্সৰ ভেলু ল'ব কৈছে জানো, নাই কোৱা, আমাক এই পাৰ্টিটাৰ ভেলুৱে কৈছে, এটা পাৰ্ট কিমান বুলি ধৰিছিলোঁ, 8x, গতিকে 8x, এক্সৰ ভেলু কিমান পাইছোঁ, 101, গতিকে এটা কিমান হ'ব, 808, ঠিক একেদৰে আনটো কিমান হ'ব, 5x আছিলে, এক্সৰ জেগাত কিমান, 101, উইচেছ ইকুৱেল কিমান হ'ব, 303, গতিকে পাৰ্ট আমি কিমান বুলি পালোঁ, এটা 808, আনটো 303, গতিকে কোনটো অপশ্যন কাৰেক্ট হ'ব, অপশ্যন এটো কাৰেক্ট হ'ব। হ'ল, যদি আপোনাক এটা সংখ্যা দিয়া থাকে তাক কেইবাটাও ভাগত বিভক্ত কৰিবলৈ কয়, তেতিয়া এনেদৰে কৰিব, আপোনাক যিটো অনুপাত দিয়া থাকে অনুপাতটো মই ধৰাদৰে ধৰি ল'ব এনেদৰে, তাৰপিছত সিহঁতক যোগ কৰি দিব, ইকুৱেল টু যিটো টোটেল ভাগ কৰিব দিয়া, যিটো সংখ্যা ভাগ কৰিব দিয়া, সেইটো ফ্ৰণ্ট পাতি দিব কেনেদৰে, তো এইটো হৈছে কুৱেশ্যনটো। তো তেতিয়া আপুনি ভাগকেইটা এনেদৰে উলিয়াব পাৰিব। এতিয়া আমি 6 নম্বৰ কুৱেশ্যনটো চাম, কি দিয়া আছে, এই অনুপাত বি ইকুৱেল টু, এই অনুপাত বি ইকুৱেল টু দিয়া আছে 2:3, বি অনুপাত চি কিমান দিয়া আছে, 5:7 দিয়া আছে, এণ্ড চি অনুপাত দি কিমান দিয়া আছে, চি অনুপাত দি কিমান দিয়া আছে, 3:10। এতিয়া আমাক কি উলিয়াব কৈছে, এই অনুপাত, এই অনুপাত দি উলিয়াব কৈছে, অকণমান বেলেগ, এই অনুপাত আমি দি উলিয়াব লাগে, কেনেদৰে কৰিব। এতিয়া আপুনি প্ৰথম কথা ইয়াত কি চাব, এই এটা ছাইডৰ সংখ্যাখিনি আৰু এইটো ছাইডৰ সংখ্যাখিনি, আপুনি এটা কথা মন কৰিব, ক্ৰছ কৰি পেলাই এটা ছাইডৰ সংখ্যা আন এটা ছাইডৰ সংখ্যাত কটা কটি যায়। ইয়াত যদি আপুনি চাই, পাছে কাক কটাৰে যাব, দহক দুবাৰ যাব, ঠিক আছে, এই দুইটোৱে এই দুইটোৱে কটা কটি যাব, ঠিক একেদৰে এই তিনিটোৱে এই তিনিটোৱে কটা কটি যাব, গতিকে এইটো ছাইডে কিমান থাকিলে, 1 থাকিলে, আৰু এইটো ছাইডে কিমান থাকিলে, অনলি 7 থাকিলে, গতিকে ৰেচিঅ'টো 1:7। তো যেতিয়া এনেদৰে অনুপাত উলিয়াব কয় প্ৰথমটো আৰু শেষৰটো, তো তেতিয়া কি কৰিব, সদায় চাব ইয়াত কটাকটি কি কি যায় আৰু এইটো ছাইডে কটাকটি কি কি যায়। তো মই কি কৰিলোঁ, পাছে দহক দুবাৰ গ'ল, এইটো তিনি কটাকটি গ'ল, এইটো দুয়ে কটাকটি গ'ল, আৰু এফালে 7 থাকিলে, এফালে 1 থাকিলে, গতিকে ৰেচিঅ'টো আমি কিমান পালো, 1:7। এতিয়া আমি 7 নম্বৰ কুৱেশ্যনটো চাম কি দিয়া আছে। 7 নম্বৰ কুৱেশ্যনটো বহুত গুৰুত্বপূৰ্ণ কুৱেশ্যন, আপোনালোকে ভালদৰে চাব, কি দিয়া আছে, 4a = 5b, ঠিক একেদৰে এফালে কি দিয়া আছে, 7b = 9c দিয়া আছে, আমাক ওলাব কৈছে এ অনুপাত বি অনুপাত চি উলিয়াব কৈছে, কেনেদৰে কৰিব। ইয়াৰ পৰা আমি প্ৰথম অনুপাতটো উলিয়ালোঁ, কেনেদৰে উলিয়াম চাব, 4a 4a 5b, আমি এটা কাম কৰিম, এই যে এলফাবেটিকেল টাৰ্ণকেইটা আছে সেইকেইটা এটা ছাইডে লৈ আহিম, বাকী নিউমেৰিকেল যিকেইটা টাৰ্ণ আছে সেইকেইটা এটা ছাইডে লৈ যাম, গতিকে এ বিটো যদি আমি এফালে লৈ আহোঁ, হৰণ হ'ব তলত থাকিব, তো পাঁচটো এফালে থাকিলে, 4টো যদি আমি এটা ছাইডে লৈ যাওঁ কি হ'ব, ইয়াত পুৰণ হৈ আছে, এফালে লৈ গ'লে হৰণ হ'ব, তো 4টো তলত গ'ল, ঠিক একেদৰে এফালে বি চি 9 তলত কিমান আহিব, 7 আহিব এইটোৰ গোটেই, গতিকে আমি ভগ্নাংশটো অনুপাতত লিখিব পাৰোঁ, এইটো কিমান লিখিব পাৰোঁ, এ অনুপাত বি ইকুৱেল কিমান হ'ব, 5:4, ঠিক একেদৰে বি অনুপাত চি ইকুৱেল কিমান হ'ব, 9:7 হ'ব। এতিয়া আমি অনুপাতকেইটা পাই গ'লো, অসমী যেন আমি কৰিছিলোঁ, এনেকুৱা দুটা অনুপাত দিয়া আছিলে, তাৰপৰা এ বি চি উলিয়াব দিছিলে, সেইটো মেথডত কৰিব লাগিব, কেনেদৰে কৰিব লাগে মই ইয়াত কৰি দিছোঁ, এ অনুপাত বি ইকুৱেল কিমান দিয়া আছে, 5:4, ঠিক একেদৰে বি অনুপাত চি কিমান দিয়া আছে, 9:7 দিয়া আছে, কেনেদৰে কৰিব, এ অনুপাত বি অনুপাত চি, ফাৰ্ষ্ট কি কৰিম, পাছে কাক পূৰণ কৰিম, 9 + 9 = 45, তাৰপিছত কৰিম এনেদৰে মাজৰকেইটা ক্ৰছকে কৰিম, হয় নহয়, 4 × 9 = 36, 36, লাষ্টত কি কৰিম, লাষ্টৰটো চিৰিয়েলি হয়, 4 × 7 = 28, কিবা সংখ্যা হৰণ যায় নেকি, 3 যাব,
নাই এইটো আছে আনসার, এইটো আছে, গতিকে অপশন এইটো কৰে হ'ব 45 ইছটো 36 ইছটো 28. এতিয়া আমি পাছৰ কোৱেশ্চনটো চাম, আন নম্বৰ কোৱেশ্চন, আন নম্বৰ কোৱেশ্চনটো অকমান আৰু গুৰুত্বপূৰ্ণ হয়, ভালৰে চাব কেনেদৰে কৰো, কি দিয়া আছে 1 বাই এক্স ইছটো 1 বাই ওয়াই ইছটো 1 বাই জেড ইকুৱেল টু কিমান দিয়া আছে 2 অনুপাত 3 অনুপাত 5, তেতিয়া কি নিৰ্ণয় কৰিব লাগে, এক্স অনুপাত ওয়াই অনুপাত জেড উলিয়াব লাগে, আমাক কি দিয়া আছে 1 বাই এক্স অনুপাত 1 বাই ওয়াই অনুপাত 1 বাই জেড হুইচ ইজ ইকুৱেল টু কিমান দিয়া আছে 2 অনুপাত 3 অনুপাত 5 দিয়া আছে, আমাক এক্স ৱাই জেড উলিয়াব কৈছে, গতিকে এইটো একেবাৰে সহজ, কি কৰিব এই টাৰ্মকেইটা লুটিয়াই দিয়ক, লুটিয়াই দিলে 1 বাই এক্স লুটিয়ালে আমি কিমান পাম এক্স, 1 বাই ৱাই যদি আমি লুটিয়াও কিমান পাব ৱাই, 1 বাই জেড যদি আমি লুটিয়াও কিমান পাব জেড, গতিকে এইফালে চাইডকেইটা যেতিয়া লুটিয়াব এইটো চাইডৰ কেইটাও লুটিয়াব লাগিব, যদি দুই লুটিয়াও কি হ'ব তেতিয়া 1 বাই টু, ঠিক লুটিয়ালে কিমান হ'ব 1 বাই থ্ৰী, ফাইভক লুটিয়ালে কিমান হ'ব 1 বাই ফাইভ, গতিকে আমি কৰি চাওঁচোন, ত' 1 বাই এক্স লুটিয়ালো এক্স, 1 বাই ৱাই ৱাই, 1 বাই জেডক জেড হ'ল, এইফালে টু আছে 1 বাই টু হ'ব, থ্ৰী আছে 1 বাই থ্ৰী হ'ব, ফাইভ আছে 1 বাই ফাইভ হ'ব, এতিয়া আমি আমাক এতিয়া উলিয়াব দিছে এক্স টু ৱাই টু জেড 1 বাই টু 1 বাই থ্ৰী 1 বাই ফাইভ আমি পালো, কিন্তু আমাক এইটো এনচাৰত নাই, গতিকে আমি কেনেদৰে উলিয়াম, ইয়াক কৰিবলৈ আমি কি ল'ম তলৰ টাৰ্মকেইটাৰ এলচিএম অৰ্থাৎ লগাই ল'ম, ইহঁতৰ তলৰ টাৰ্মকেইটাৰ এলচিএম কিমান হ'ব 2 5 10 3 10 30 30 হ'ব, এতিয়া 30 আমি গোটেইকেইটাক মাল্টিপ্লাই কৰি দিম, যিটো 30 যেন পালো গোটেইকেইটাক আমি মাল্টিপ্লাই কৰিম, এতিয়া 30 মাল্টিপ্লাই কৰিলে আমি কি কি পাম চাব, ইয়াত 30 হ'ল ওপৰত তলত আহিলে 2 ইষ্টো, ইয়াত 30 হ'ল তলত আহিলে 3, ইয়াত 30 হ'ল তলত আহিলে কিমান 5, এতিয়া 2 কেইবাৰ যাব 15 বাৰ যাব, 3 10 বাৰ যাব, 5 6 5 30, গতিকে এনচাৰ আমি কিমান পালোগে 15:10:6, অৰ্থাৎ অপশ্যন ডি টো কাৰেক্ট হ'ব, গতিকে গম পালে কেনেদৰে কৰিব লাগে, এনেকৈ দিলে অৰ্থাৎ এনেদৰে যদি এটা ৰেচিঅ' অলটাকে দিয়া থাকে তাক কম কৰি পেলাই লাষ্টত এলচিএমটো ল'ব লাগে, এলচিএম লোৱাৰ পিছত এলচিএমটো মাল্টিপ্লাই কৰি দিব লাগে, তাৰপিছত এনচাৰটো অট'মেটিকেলি ওলাই যায়, গতিকে আজি আমি ৰেচিঅ' এণ্ড প্ৰপৰ্চনৰ অৰ্থাৎ অনুপাত আৰু সমানুপাতৰ বেছিক কিছুমান কনচেপ্ট জানিলোঁ, আৰু লগতে এলজেব্ৰিক টাৰ্ম ৰিলেটেড কিছুমান প্ৰব্লেম ছল্ভ কৰিলোঁ, এইটো আছিলে আজি প্ৰথমটো ক্লাছ, আৰু ইয়াৰ পিছত আৰু এটা ক্লাছ লৈ আহিম অনুপাত আৰু সমানুপাতৰ, তাত মই বিশেষকৈ এপ্লিকেশ্যন টাইপ কিছুমান কুৱেশ্যন আনিম, যিখিনি বা যেনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ প্ৰায় এক্সামত আহি থকা পৰিলক্ষিত হয়, গতিকে আপোনালোকে কণ্টিনিউ কৰিব ছিৰিজটো, আজি প্ৰথমটো ক্লাছ আছিলে, মই যিমান পাৰোঁ সোনকালে কোৰ্চটো কমপ্লিট কৰাই দিম, গতিকে আজি ইমানেই আছিলে, ধন্যবাদ।